এলা ভৰলুত চতুৰচুৰৰ জাপ ধৰা পৰাৰ ভয়ত কলা পানীত কলা হ'ল চোৰ চুৰ কৰি হাতেলতে ধৰা পৰিছিল চোৰটো ৰাইজৰ ৰাম পিতনৰ পৰা বাচিবলৈ জাপ দিছিল ভৰলুত তৰুণ নগৰত হাতেলতে ধৰা পৰিছিল চোৰটো প্ৰতিবেদনৰ আৰম্ভণিতে চাওক এই দৃশ্য পানীৰ মাজত এজন পাৰত আকৌ অজস্ৰজন লু কইল ৰাজপথত চোৰৰ চকু কপালত লৈ যাব পাৰিলেই টকা সোমাব পকেটত বিধাতাৰ লিখন নাযায় খণ্ডন চোৰৰ চাৰিওফালে সৰ্বসাধাৰণ বিলৈ বুন্দাৰ বিলৈ এবাৰ ইফালে এবাৰ সিফালে যাব পৰা নাই কোনোফালে সেয়ে সোমাই আছে কলা ভৰলুৰ মাজতে নিউজ ডেস্ক ৰিপৰ্ট টাইম 8